মাজুলীৰ গৰমৰ সত্ৰৰ এগৰাকী শিক্ষিত যুৱতী অসীমা শইকীয়া আৰু দৰিদ্ৰতাই কঙা কৰা পৰিয়ালটোৰ জ্যেষ্ঠ কন্যা অসীমা শইকীয়া বৰ্তমান এক জটিল ৰোগত আক্ৰান্ত হৈ চিকিৎসালয় ঘূৰিবলগীয়া হৈছে। ছবছৰ পূৰ্বে পিতৃক হেৰুৱাই আচলতে বিভিন্ন কষ্টৰ মাজেৰে স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰি অসীমাই পৰিয়ালটোক যাতে চলাই নিব পাৰে তাৰ বাবে চেষ্টা কৰিছিল, কিন্তু বৰ্তমান সময়ত অসীমা এই জটিল ৰোগত আক্ৰান্ত হোৱাৰ পাছতে ঘৰখনলৈ এক অমানিশা নামি আহিছে। সকলোকে হাঁহিৰে আপোন কৰি ল'ব পৰা ছোৱালীজনী বৰ্তমান হাঁহিবলৈ পাহৰি গৈছে আৰু মই বৰ্তমান অসীমা শইকীয়াৰ ঘৰত উপস্থিত আছোঁ। মই পৰিৱেশ দেখুৱাম, লগতে আৰ্থিকভাৱে ভাঙি পৰা অসীমাক আচলতে উন্নত চিকিৎসাৰ বাবে যেনেদৰে বিভিন্নজনে বৰ্তমান সহায় কৰিলেও কিন্তু বৰ্তমান সময়ত যেনে উন্নত চিকিৎসাৰ বাবে পুনৰ অসীমাক যি বিভিন্ন স্থানলৈ লৈ যাব লাগে বা মাজুলীৰ পৰা বিভিন্ন চিকিৎসালয়লৈ উন্নত চিকিৎসালয়লৈ নিব লাগে, কিন্তু বৰ্তমান সময়ত আচলতে আৰ্থিক দৈন্যতাৰ বাবেই অসীমা বৰ্তমান সময়ত যাব পৰা নাই। আৰু অসীমাৰ মাতৃ আছে, মই জানিবলৈ চেষ্টা কৰিম, আচলতে যথেষ্ট কষ্টৰ মাজেৰে অসীমাৰ চিকিৎসা চলি আছে আৰু সকলোকে হাঁহিৰে আপোন কৰি লোৱা ছোৱালীজনী বৰ্তমান মুখৰ হাঁহি হেৰাই গৈছে। হয়, সেইটো যাতে আমাৰ চি এম ছাৰে সকলো মিলি পেলাই আমাক হাঁহিটো যাতে আকৌ দিব পাৰে তাতে আমি ধন্যবাদ দিছোঁ। আপোনালোকে যথেষ্ট চিকিৎসা কৰাইছে বিভিন্ন বহুত দিন হ'ল, আজি 5 মাহেই চিকিৎসা কৰি আছোঁ, 5 মাহেই হ'ল আৰম্ভ হোৱা, কম কমকৈ হৈ এতিয়া বেছি হৈ গ'ল ধৰা নপৰাৰ কাৰণেই, সেইকাৰণে এতিয়া আমাৰ লাষ্টত আমাৰ নোজোৰা হৈ গৈছেগৈ। ৰাইজে সহায় কৰিছে কিন্তু ৰাইজে সহায় কৰি পেলাইও যাব পৰা নাইকিয়া, চি এম ছাৰহঁতে যদি অকণমান সহায় কৰি পেলাই আমাক আগবঢ়াই নিব পাৰে আমি তাতে ধন্যবাদ দিছোঁ। নিশ্চিতভাৱে আচলতে যদি মুখ্যমন্ত্ৰীগৰাকীৰ তথা কিছু ব্যক্তিৰ সহায়ৰ প্ৰয়োজন হৈছে বৰ্তমান অসীমাক, আৰু মই দেখুৱাইছোঁ আচলতে অসীমা আজি কিছু চিকিৎসা কৰাবলৈ তেখেত অসীমা গুৱাহাটীলৈ গৈছিল আৰু গুৱাহাটীলৈ যোৱাৰ পাছত ঘূৰি আহি আজি 4টা দিন হৈছে ঘৰত উপস্থিত হোৱা আৰু কিছু পৰিমাণে গুৱাহাটীৰ পৰা অহাৰ পাছত সুস্থ হৈছে, যদিও চিকিৎসকে তাত এমাহ থাকি তাত চিকিৎসা কৰিবলৈ পৰামৰ্শ দিছিল কিন্তু আৰ্থিক দৈন্যতাৰ বাবেই পুনৰ ঘৰলৈ ঘূৰি আহিবলগীয়া হৈছে অসীমা। আৰু 2023 চনৰ অক্টোবৰ মাহৰ পৰাই এই চিকিৎসা চলি আছে অসীমাৰ, বিভিন্ন স্থানত ডিব্ৰুগড় গুৱাহাটীকে ধৰি যোৰহাট বিভিন্ন স্থানত চিকিৎসা কৰিছে আৰু বৰ্তমান সময়ত আৰ্থিকভাৱে ভাগি পৰা এই পৰিয়ালটোক কিছু সহায়ৰ হাতৰ প্ৰয়োজন হৈছে। আৰু মই অসীমাৰ পৰা জানিম আচলতে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে চিকিৎসাত, আৰু বৰ্তমান চৰকাৰ প্ৰশাসনক কি আহ্বান জনাব? আচলতে বহুত বেছিয়ে সমস্যা হৈছে, কাৰণ আমি ডিব্ৰুগড়ত ট্ৰিটমেণ্ট কৰোঁতেও বহুত মানে খৰচ হ'ল, বা আমি যোৰহাটতো বহুত বেছি খৰচ হ'ল, আৰু আমাক ৰাইজে সহায় কৰিছে যদিও ধৰি লওক ইমানখিনিতো আৰু কৰিব নোৱাৰে ৰাইজে, এতিয়া আমাক গুৱাহাটীতো বহুত বেছি মানে খৰচ হ'ল, আমাকতো এমাহ তাত এডমিট হ'বই কৈছিলে কিন্তু আমি হ'লেও পইচাৰ কাৰণে আমি থাকিব নোৱাৰিলোঁ তাতে, আমি ঘৰত আহিছোঁ, মানে কি ঘৰতে আমি কিবা এটা ৰিস্ক লৈ পেলাই আহিছোঁ, এতিয়া আকৌ এমাহৰ পিছত আমি যাবই লাগিব, 5 তাৰিখে আমি ডক্টৰক আকৌ লগ কৰিবই লাগিব, মানে কি ইমান মানে বেছিকৈ পইচাৰ প্ৰয়োজন হৈছে নহয়, মানে নিজে বহুত বেছিকৈ ভাগি পৰিছোঁ। এতিয়া মই চৰকাৰৰ প্ৰতি এটাই মানে আহ্বান জনাইছোঁ, চি এম ছাৰ মাননীয় চি এম ছাৰে যদি আমাক মোৰ এই চিকিৎসাটো যাতে মানে কি এটা সুব্যৱস্থা কৰি দিয়ে, অকল চিকিৎসাটো মোক মানে কৰি দিলেই হ'ব আৰু, যাতে মই আকৌ মানে চকুকেইটা মেলি যাতে পৃথিৱীখন চাব পাৰোঁ, কিন্তু ছাৰে যাতে মোৰ এই মানে কি মোৰ এই কথাটো মানি লয় মই সেইটোৱে বিচাৰিছোঁ। নিশ্চিতভাৱে আচলতে মুখ্যমন্ত্ৰীগৰাকীলৈ আহ্বান জনাইছে আৰু বৰ্তমান সময়ত অসীমাক কিছু সহায়ৰ প্ৰয়োজন হৈছে, যদি কোনো সুহৃদ ব্যক্তিয়ে যদি কোনো মানৱদৰদী ব্যক্তিয়ে সহায় কৰিব বিচাৰে নিশ্চিতভাৱে অসীমাৰ সেই হাঁহি ঘূৰি আহিব, এই পৰিয়ালটোলৈ সেই সুখ সেই শান্তি ঘূৰি আহিব। আৰু বৰ্তমান সময়ত এনেদৰে আচলতে আৰ্থিক দৈন্যতাৰ মাজতো অসীমাৰ চিকিৎসা বৰ্তমান চলি আছে, যোনে যেনেকৈ পাৰিছে তেনেদৰে কিছু সহায় কৰিলেও কিন্তু বৰ্তমান সেয়া পৰ্যাপ্ত নহয়, কাৰণ তাইক উন্নত চিকিৎসাৰ বাবে বিভিন্ন স্থানলৈ নিবলগীয়া হৈছে যিহেতু তাইৰ বৰ্তমান সময়ত চিকিৎসা চলি আছে, আৰু এই চিকিৎসাই যাতে অসীমাৰ হাঁহি পুনৰ ঘূৰি আহিব পাৰে তাকে সকলোৱে কামনা কৰিছে, আৰু ইয়াৰ লগতে চৰকাৰে যদি কিছু পৰিমাণে অসীমাক সহায় কৰিব পাৰে তাৰ বাবেও আহ্বান জনাইছে।